Hello everyone, welcome back to my channel. আজি মই বস্তু এটা ওপৰত ৰিভিউ দিম লগতে আনবক্সিং কৰিও দেখুৱাম। আজিকালি এটা ট্ৰেন্ড হৈছে এক্ৰেলিক ফটো ফ্ৰেম বনোৱা আৰু ফেসবুক হক বা ইনষ্টাগ্ৰাম আমি হোম পেজত ইয়াৰ এড দেখুৱাই। তেনেকুৱা এটা সাইট হৈছে OMGs আৰু এয়া সব দেখিছেনে তাৰ লগত মোক এটা সৰু কি চেইনো বনাই দিছে যোনটো আমি ফটো ফ্ৰেম বনাবলৈ দিছিল তাৰ পৰাই এটা কি চেইনো বনাই দিছে। আচ্ছা এইটো মই OMGs সাইটটো মই ইনষ্টাগ্ৰামত দেখিছিলো আৰু ফাৰ্স্ট টাইম অৰ্ডাৰ দিম বুলি ভাবিলো যেহেতু লৰা বাৰ্থডেও পাইছেহি সো এজ এ গিফট ফটো ফ্ৰেম কে দিম বুলি ভাবিলো এজ এ ট্ৰেজার। এইখিনিতে আপোনালোকক কম আপোনালোকে জোৰটোৰ পৰা অৰ্ডাৰ নিদিব যেহেতু ফেকো হ'ব পাৰে। আপোনালোকে প্লে ষ্ট'ৰ গৈ তাৰ পৰা OMGs এপটো ডাউনলোড কৰি অৰ্ডাৰ দিব। এইখনৰ সাইজ হৈছে 35x23 ইঞ্চ আৰু আপোনালোকে যিমান ইঞ্চৰ বিচাৰে সেই ইঞ্চটো চাই পাই সিলেক্ট কৰি দিব আৰু মই দিয়া থিকনেছটো হৈছে 3 mm। প্ৰাইস হৈছে 3999 তাৰমানে 4000 বুলি ক'ব পাৰে। আপোনালোকক যেনেকৈ লাগে সেইমতে সাইজ আৰু থিকনেছ সিলেক্ট কৰি দিব আৰু সেইমতে প্ৰাইসও নিৰ্ধাৰিত কৰা হৈছে। পেকেজিং বহুত ধুনীয়া, কোটো ব্ৰেক বা স্কেচ হোৱা নাই। পেকেজিং এণ্ড কোৱালিটি A1 বুলি ক'ব পাৰি আৰু লগত লগাবলে এডেচিভ হুকো দিছে। বহুত ধুনীয়া হয়, সো ইউ ক্যান ট্ৰাই ইট। থ্যাংক ইউ।